আইনাই ক'লে কৃষ্ণক চিন্তি মোৰো চাবৰ ইচ্ছা হৈছে। ৰূপনয়নে উত্তৰ দিলে, নেলাগে, ইয়াত তালি টোপোলাবোৰ আছে, এই থৈ গ'লে ভাল নহ'ব। আৰু দেখিছেনে নাই, এতিয়াও ভাত চৰুৰ বস্তু অ'ত ত'ত পৰি আছে, বাঁহৰ চুঙাও আছে, এইবোৰ আপুনি অটাওক। গোসাঁয়ে ভাত ৰন্ধাৰ ভাত খোৱা ঠাই টুকুৰা তন্ন তন্নকৈ পৰীক্ষা কৰিলে। অ'ত ত'ত চুৱা পৰি আছে, সেইবোৰলৈ কোনেও মন নকৰিলে। কৰিলেও সংস্কাৰবশতঃ আঁতৰাবলৈ টান পালে। বাঁহৰ পানী খোৱা চুঙা, কলাপাত, এইবোৰ পৰি আছে। ঠায়ে ঠায়ে হালধিৰ গুড়ি আৰু মছলাৰ গুড়ি পৰি ঠাই টুকুৰা অপৰিষ্কাৰ হৈ আছে। পুং খেদি অহা চোৰাংচোৱা পুলিচ আৰু মিলিটেৰীয়ে দেখিলে নিশ্চয় সন্দেহ কৰিব। তেওঁ বন্দুকৰ নলীৰে পাটৰ আৰু বাঁহৰ চুঙাৰ দমবোৰ ঠেলি পানীত পেলাই দিলে। তাৰপিছত এটা চুঙাৰে পানী আনি হালধি আৰু মছলাবোৰ ধুই পেলালে। হালধিৰ দাগবোৰ বিয়পি গ'ল শিলৰ ওপৰত। ৰূপনয়নে ক'লে, এই দাগবোৰ সহজে নেযাব। আহিনা কোঁৱৰে কৌতূহলৰে গোসাঁই কাৰ্যালয় লক্ষ্য কৰি ক'লে, কৃষ্ণক চিন্তি, গোসাঁয়েও নকৰা কাম কৰিলে। লোকৰ চোৱা পেলোৱাৰ কথা আপুনি ঘৰত নকৰিলেহেঁতেন, ময়ো নকৰিলোহেঁতেন কৃষ্ণক চিন্তি। কিন্তু এতিয়া বিপ্লৱৰ সময় কৃষ্ণক চিন্তি। নিয়ম কাৰণ ধুতি নীতি এইবোৰ ইয়াত অচল কৃষ্ণক চিন্তি। এইবুলি তেওঁ পৰি থকা এখন পাত লৈ চোৱাবোৰ অটাই পানীত পেলাবলৈ ধৰিলে। গোসাঁয়ে ক'লে, আহিনা কাই অলপ সাৱধানে থাকিবা, ইফালে সিফালে চাবা, আমি সোনকালে আহিম। মোৰ মনটো গাজি আছে, কিবা বেয়া খবৰ পাম যেন লাগিছে। আকাশত শগুন উৰিছে, ইফালে কাউৰী এটাই বৰকৈ খাইছে। ৰূপনয়নে হাঁহি ক'লে, নাই নাই, ই উচিষ্ট খাবলৈ আহিছে, কিন্তু তাকে নাপায় বিনাইছে, শগুনবোৰ এনেই উৰিছে। তথাপি আপুনি সাৱধানে থকা ভাল, কোঁৱৰ বন্দুক সজা আছে, দৰকাৰ হ'লে এটা ৰিং মাৰিব। আহিনা কোঁৱৰে ক'লে, ৰিং মাৰিলে বিপদ কৃষ্ণক চিন্তি, মাৰিব লাগিব সুহুৰি কৃষ্ণক চিন্তি। গোসাঁয়ে হাঁহি ক'লে, আপোনাৰ সিজনীয়ে শুনিলে হাঁহিত বাগৰি ফুৰিলেহেঁতেন, বুঢ়া ভকতৰ গৰখীয়া আৰু চেঙিলে স্বভাৱ দেখি কিজানি ৰঙো পালেহেঁতেন। আহিনা কোঁৱৰৰ মুখখন হঠাতে গহীন হৈ গ'ল। ৰূপনয়নে আহিনা কোঁৱৰৰ মুখলৈ চাই ক'লে, ঘৰলৈ মনত পৰিছে নহয়নে, ঘৰত আপোনাৰ কোন কোন আছে, ঘৰ চম্ভালৰ ল'ৰা আছেনে নাই? আহিনা কোঁৱৰে ক'লে, হওঁতে সংসাৰৰ জঞ্জাল বৰ বেছি নাই কৃষ্ণক চিন্তি, বৰ ল'ৰাৰে ল'ৰা ছোৱালী তিনিটি হ'ল, বাকী দুটিও হাল বাব পৰা হৈছে কৃষ্ণক চিন্তি, সেইবোৰলৈ কৃষ্ণক চিন্তি চিন্তা নাই। কিন্তু মানুহজনীৰে গা বৰ বেয়া কৃষ্ণক চিন্তি, বাৰ মাহৰ তেৰটা যোগৰ সদায় নুগুচে এটা লগৰ, ডাক্তৰ কবিৰাজ একো লগাব পৰা নাই কৃষ্ণক চিন্তি, গোসাঁয়ে মাজে মাজে হোমিঅ'পেথী দৰৱ দিয়ে, সেই ডাক্তৰখানা এখন নহ'ল অতদিনে। হুমুনিয়া পেলাই আহিনাই আকৌ ক'লে, আকৌ গৈ দেখা পাওঁনে নেপাওঁ কোনে জানে কৃষ্ণক চিন্তি, তেৰাইহে জানে। জৰ জৰকৈ বুঢ়াৰ চকুৰ পৰা পানী ওলাই আহিল। গোসাঁয়ে লাহেকৈ এফাকি পদ মাতিলে, একান্ত ভকত যাৰা হয় কিছু অৰ্থ তাৰা নবঞ্চয়, মহা অদ্ভুত হৰিগুণ নামময় পৰম মংগল কৃষ্ণ যশ, জাত পৰে আনানাসী ৰস পৰম আনন্দ সমুদ্ৰ মজি ৰসয়। পদ ফাঁকি মাতি গোসাঁই আকৌ ক'লে, তোমাৰ যেনে দুখ আমাৰো একেই, কিন্তু বিষয় বাসনাত মজি থকা সময় নহয় এইটো, গতিকে চকু পানী মচি পেলাওঁ। ৰূপনয়নৰ ধৈৰ্য হেৰাই গ'ল। কীৰ্তন নামগোসাঁই তাক কোনোদিনে সান্ত্বনা দিয়া নাই, সান্ত্বনা দিছে ইতিহাসে। শ্বহীদৰ প্ৰয়োজন কোনেও নুই কৰিব নোৱাৰে, তাৰ ঘৰতো মানুহ ফুৰি আছে, বাপেকে তাক বিয়া কৰাবলৈ কৈছে, কলেজলৈ উভতি গৈ পঢ়া শুনা কৰি ভাল চাকৰি ল'বলৈ কৈছে, কিন্তু তাৰ সহ্য হোৱা নাই। দেশৰ স্বাধীনতা নহ'লে চাকৰি আৰু বিয়াৰ কোনো প্ৰয়োজন নাই। পঢ়া শুনাত খুব ভাল আছিল ৰূপনয়ন। নগাঁৱৰ উকিল শইকীয়াৰ ডাঙৰ ছোৱালী হ'ল আৰতি, ক্লাছ টেনত পঢ়িছে। শইকীয়াই তাক কেইবাবাৰো ঘৰলৈ চাহ খাবলৈ মাতি কৈছিল, পঢ়া শুনাৰ বাবে একো চিন্তা নকৰিবা, অক্সফৰ্ড কেম্ব্ৰিজ য'লৈকে যোৱা যাওঁ মোক দেউতাৰ দৰে ভাবিবা, আৰু এই ঘৰখন তোমাৰ নিজৰ দৰে ভাবিবা, আৰতীকো অলপ পঢ়া শুনা দেখুৱাই দিবা। তাৰপিছত আৰতীৰ লগতো চিনাকি কৰি দিছিল সৰু নাহৰ পুলিৰ দৰে চেহেৰা, ওখ, লনি, অজানুলম্বিত কেশ আৰু মুখখন যেন ৰ'দ পৰি জিলমিল কৰি উঠা কলমৰ ৰূপালী পানী। চালে চকুৰোৱা এটা সুন্দৰ ভৱিষ্যত চকুৰ আগত জিলিকি উঠিছিল তাৰ। এই ভৱিষ্যতৰ মুহিৰি আন্দোলনত যোগ দি সৰ্বশান্ত হ'বলৈ তাৰ ভয় লাগিছিল। ভয় লাগিবই কথা, কলেজ এৰি অহাৰ পিছত আৰতীক সি লগ পাইছিল। তাইৰ চকুত আছিল ভয় আৰু কাটৰ মিনতি, সেইবোৰ সি উপেক্ষা কৰি গুচি আহিল, দুখ লাগিছিল। কিন্তু জাতীয়ভাৱৰ আৱেগত তাৰ অন্তৰ আন্দোলিত হ'ল, সি ৰ'ব নোৱাৰিলে। আৰতীৰ কথা তাৰ মনত পৰিল, তাই যেন এতিয়াও মাতিছে, উভতি আহা, উভতি আহা।
উভতি আহ। কিন্তু কেনেকৈ সি উভতি যাব? তার কপালত ঘাম বিৰিঙি উঠিল। ঘাম মচুতে গোসাঁইৰ কৌতূহল হল। কলে, কি হল, অসময়ত ঘামিছা যে? রূপনারায়ণ সংযত হল। গোসাঁই কলে, তোমাকো একে রোগেই পাইছে। তারপর হাঁহি কলে, সান্ত্বনা দিয়াৰে কোৱা আৱশ্যক নাই, তুমি বুজা লৰা, বোলা গুহাটো চাই আহোঁ, নহলে বেলি হব। দুয়ো খোজ ললে গুহা অভিমুখে। জুৰিটোৰ বহল শিলচটাৰ সোঁফালে 5 মিনিটমান যোৱাৰ পিছত তেওঁলোক আকৌ বাওঁফালে ঘূৰি এচোৱা ওপৰলৈ উঠি গ'ল। তাৰপিছত তললৈ নামি দুটা টিলাৰ মাজৰ ঘন হাবিৰ মাজত লুকাই নেদেখা হ'ল। যেতিয়া দুয়ো গুহাৰ সন্মুখত থিয় হ'লগৈ, তেতিয়া গোসাঁয়ে ওপৰলৈ চাই মন কৰিলে। ওপৰৰ ঘন খুৰুঙাইদি আকাশখন দেখা পোৱা গৈছে। কেউ কাষে যে এখন পৃথিৱী বাচি আছে ঘন বনৰ সিপাৰে তাক তেওঁ ভাবিবই পৰা নাছিল। অতি নিৰ্জন আৰু গোপনীয় স্থান সন্দেহ নাই। গুহাৰ মুখ দুটাত দুজোপা প্ৰকাণ্ড জৰি গছ আৰু জৰি গছ দুজোপাৰ মাজত কেইশটামান ডাঙৰ ডাঙৰ শিল। ৰূপনয়নে চিন্তামগ্ন হৈ ক'লে, এই ডাঙৰ ডাঙৰ শিলবোৰ কোনোবা আদিবাসীৰ পূজাৰ স্থান, বৰ সুন্দৰ ঠাই গোপন শিবিৰৰ বাবে। এতিয়া গুহাত সোমাওঁ আহক। গোসাঁয়ে নীৰৱে ৰূপনয়নৰ পাছ ল'লে। প্ৰথম গুহাটো প্ৰকাণ্ড, ভিতৰৰ ফালে 10-12টা মানুহ সোমাব পৰা ঠাই আছে। অথনি গুহাটোৰ ভিতৰত সোমাই ৰূপনয়ন আৰু ধনপুৰে প্ৰথমতে উশাহ নিশাহ ল'ব নোৱাৰা হৈছিল। কিন্তু টৰ্চ মাৰি ভিতৰ টুকুৰা অলপ পৰিষ্কাৰ কৰাৰ পিছত গোটেই ঠাই টুকুৰা বাসযোগ্য যেন বোধ হ'ল। ধনপুৰে কৈছিল, মুখত এখন পৰ্দা লগাই ল'লে অনায়াসে ইয়াত 10-12টা মানুহ শুব পাৰিব। বতাহ বৰষুণৰ পৰা এই গছকেইজোপাই ৰক্ষা কৰিব। ধনপুৰে ঠিকেই ধৰিছিল। সেই গুহাটো চাই গোসাঁয়ে ৰূপনয়নৰ লগত দ্বিতীয় গুহাটোলৈ গ'ল। গুহাটো ঠেহ কিন্তু দীঘলীয়া। সেইটো বয় বস্তুৰ গুদাম আৰু অফিচ কৰিবলৈ ভাল হ'ব। গুহাটো অপৰিষ্কাৰ হৈ আছে। টৰ্চ মাৰি ভিতৰলৈ চাই ৰূপনয়নে দেখিলে যে ভিতৰত দুৰ্ভেদ্য অন্ধকাৰ। কি আছে অনুমান কৰিব নোৱাৰে। এনেবোৰ দুৰ্গত কেতিয়াবা অজগৰ সাপ, কেতিয়াবা বনৰীয়া বাঘ আদি থাকে। এনেবোৰ গুহাত কেতিয়াবা ডকাইতৰো আড্ডা হয়। কিন্তু এইবোৰ গুহাত যে মানুহ বাস কৰিব পাৰে তাক কল্পনাও কৰা টান। ৰূপনয়নে ক'লে, খুব ভাল হ'ব। ইয়াৰ পৰা 1 ফাৰলং দূৰত জুৰিটো, সোঁফালে তাৰ সিপাৰে বেতনী। বেতনীৰ পৰা ৰেল যোৱাৰ শব্দ শুনা যায়। কিন্তু সেই শব্দ যেন পাতালৰ পৰা আহিছে এনে লাগে। কেউ দিশে 3 মাইললৈকে জনপ্ৰাণীৰটো কথাই নাই। পথাৰ, ৰেলৰ লাইন, গাঁও, নৈ আদি একোৱেই নাই। খুব সুচল ঠাই। গোসাঁয়ে হাঁহি ক'লে, ঠাইটো হ'ল, মানে সামৰিক ঘাটি হ'ল, সেনাপতিও হ'ল, কিন্তু সেনা ক'ত, অস্ত্ৰ শস্ত্ৰ কটা? ৰূপনয়নে আকৌ গোসাঁইৰ মুখলৈ চালে। গোসাঁইৰ মুখ সেই অন্ধকাৰত ঋণি ঋণি মাথোন জিলিকিছিল। তাতো যেন সন্দেহৰ ৰেখা ফুটি উঠিছে, অস্পষ্ট সন্দেহৰ ৰেখা। ৰূপনয়নৰ প্ৰাণত গভীৰ আঘাত লাগিল। সি গোসাঁইৰ মুখত আত্মবিশ্বাসৰ ভাৱ ফুটি উঠিব বুলি আশা কৰিছিল, কিন্তু তাৰ সলনি দেখা পালে সন্দেহৰ ছাঁ। তাৰ মনত আকৌ ক্ৰোধ হ'ল। খাটি কৰ্মীৰ মনত দেখা দিয়া এই সন্দেহৰ কুঁৱলীয়ে বিপ্লৱৰ বাট ঢাকি ধৰিছে। ৰূপনয়নে বিৰক্তিত ক'লে, এই প্ৰশ্ন কৰাৰ অৰ্থ হ'ল বিপ্লৱৰ ভাৱ গ্ৰহণ নকৰা। গোসাঁই নীৰৱ হ'ল। তেওঁ বিচলিত নহৈ ক'লে, ভাৰতৰ ৰাইজৰ বিপ্লৱ এটা পথেদিয়েই যে হ'ব, অৰ্থাৎ তোমাৰ পথেদি বা মোৰ পথেদি হ'ব, তাক ভবাটো ভুল। অঁ, যদি তুমি নেতৃত্ব দিব পাৰা মই তোমাৰ লগত থাকি কাম কৰিম। অৱশ্যে গৰিলা বাহিনী এটি কৰি যুঁজ কৰাৰো টান হ'ব যেন লাগিছে। ৰূপনয়নে ক'লে, আপুনি প্ৰকৃততে মোৰ দৰে ভবা হ'লে এনেকুৱা কথা নক'লেহেঁতেন। প্ৰত্যেক কৰ্মীৰ মুখত আপোনাৰ মুখত দেখাৰ দৰে সন্দেহৰ ছাঁ ফুটি উঠিছে। কিছুমানে যেন জেলত পৰাৰ আশা পুহিছে, জেলত পৰিলে যেন সকলো হ'ব। ৰূপনয়নে হুমুনিয়া চাৰি ক'লে, একমাত্ৰ ধনপুৰৰ ওপৰতে মোৰ আশা। গোসাঁয়ে ৰূপনয়নৰ মুখলৈ চালে। তাত যেন একোৰা জুইহে জ্বলিছে। সেই জুইৰ তাপত মানুহটোৰ গোটেইটো দেহ জ্বলিছে, অকল দেহেই নহয় মনো। কিন্তু তেতিয়া তৰ্ক কৰিবৰ ইচ্ছা নাছিল গোসাঁইৰ। সুধিলে, 15 মিনিট হোৱা নাইনে? 5 মিনিট আছে আৰু বলক উভতি যাওঁ, ৰূপনয়নে ক'লে। তাৰপিছত তেওঁলোক পুনৰ জুৰিৰ শিলচটা অভিমুখে খোজ ল'লে। উভতি যাওঁতে কোনেও কাৰো মুখলৈ চাই কথা নক'লে, কথা ক'বলৈ নাছিল। গধুৰ কথাই দুয়োৰে অন্তৰ ভৰাই থৈছিল। হাবিৰ পৰা ভেকেটা ভেকেট গোন্ধ ওলাইছিল। দুয়োজনে বুজি পাইছিল যে ওচৰত ক'ৰবাত বনৰজা আছে। আহিনা কোৰে মুহূৰ্তে মুহূৰ্তে অজানিত বিপদৰ আশংকা কৰিছিল। সেইবাবে গোসাঁইহঁতলৈ বাট চাওঁতে চাওঁতে তেওঁৰ চকুত বিষ ধৰিছিল। শিলচটাৰ ওপৰত পৰি থকা চোৱাবোৰ অতাই
নৈত পেলাই দিয়াৰ পিছৰে পৰা তেওঁ কপিলী নৈৰ ফালৰ পৰা অহা কিছুমান শব্দ শুনিবলৈ পালে। কিহৰ শব্দ তাক তেওঁ ক'ব নোৱাৰিলে, কিন্তু মনটো সন্দিহান হৈ উঠিল। তেওঁ কপিলীৰ ফালে কিছু দূৰ আগবাঢ়ি গ'ল আৰু ওখ টিলা এটাৰ ওপৰৰ পৰা জিলিকি উঠা কপিলীঘাটৰ বাটটো চালে। সেই বাটৰ কেঁকুৰী এটাত তিনিজন মানুহৰ সৰু সৰু গা জিলিকি উঠিল। আহিনা কোঁৱৰৰ চকুৱে জলক টপক কৰিছিল। বুঢ়া চকুৰে মানুহকেইটাৰ ৰেহ ৰূপ একো ধৰিব নোৱাৰি আকৌ শিলচটাৰ ওপৰলৈ আহি উচপি চাই আছিল। ৰূপনাৰায়ণক দেখা মাত্ৰকে তেওঁ ক'লে, কৃষ্ণক চিন্তি, তিনিটা মানুহ আহিছে। গোসাঁই একো নেমাতিলে। ৰূপনাৰায়ণে গোসাঁইৰ মুখলৈ চালে। গোসাঁয়েও মানুহকেইটা কোন তাক ধৰিব পৰা নাই, সেই কথা স্পষ্ট হৈ গ'ল। অনুমানৰ বাহিৰত কিবা ঘটিছে। শত্ৰু হ'ব পাৰে, মিত্ৰও হ'ব পাৰে। শত্ৰু হ'লে সৰ্বনাশ হয়, সিহঁতক বধ কৰিব লাগিব, নহয় নিজে মৰিব লাগিব। মিত্ৰ হ'লে সেই ভয় নাই, সিহঁতক অৱশ্যে ৰখা টান হ'ব। কিন্তু কথা হ'ল, সিহঁতলৈ বাট চাবলৈ সময় নাই। তেওঁলোক যাবৰ পৰ হৈ গ'ল। গোসাঁয়ে বিমূঢ় হৈ ৰূপনাৰায়ণৰ মুখলৈ চালে। ৰূপনাৰায়ণে ক'লে, এবাৰ চাই আহোঁ বোলক। নাও উঠোঁতে বুৰে আৰু নামোতে বুৰে, গতিকে মেৰঘৰৰ ভিতৰত ক'তো ছিদ্ৰ থকা উচিত নহয়। ৰূপনাৰায়ণে ঘূৰি চালে, তাৰপিছত ক'লে, আৰু 15 মিনিট সময় আমি বেলি কৰিব লাগিব। বেলি যেতিয়া কৰিব লাগিবই, তেতিয়াহ'লে আৰু আন উপায় নাই। গোসাঁই আৰু ৰূপনাৰায়ণ তিলাটোৰ ফালে গ'ল আৰু তাৰ ওপৰৰ পৰা আহিনা কৰে ছোৱালী কলংঘাটৰ আলিবাটৰ ফালে চালে। সৰু ঠেক হাবিতলীয়া বাট কিছু পৰ থকাৰ পিছত ৰূপনাৰায়ণে এটুকুৰা ওখ ঠাই বগাওঁতে মানুহৰ দেহ কেইটি চকুত পৰিল। ওখ পোন বাটে বগোৱাৰ ধৰণৰ পৰা সি অনুমান কৰিলে মানুহকেইটা পুলিচ বা মিলিটেৰী নহয়। তাৰে এটা দেহ যে তিৰোতাৰ তাত অকণো সন্দেহ নাই। গোসাঁই মুখলৈ চাই ৰূপনাৰায়ণে ক'লে, মানুহ আমাৰেই হ'ব, কিবা নিশ্চয় বিশেষ খবৰ আছে, নহ'লে কিয় আহিব, অলপ আঁৰ লৈ ৰোৱাই ভাল। গোসাঁইৰ মুখ চিন্তিত হৈ উঠিল। দুয়ো দললৈ নামি আহি আহিনা কোঁৱৰৰ সৈতে গৈ অলপ দূৰৈ গছৰ আঁৰত থিয় হ'লগৈ। আহিনা কোঁৱৰে ক'লে, বন্দুককেইটা হাতত ঠিকমতে লৈ থাকো হওক কৃষ্ণক চিন্তি। কোনেও একোনে মাতিলে। বিষণ্ণ আবেলিৰ ৰ'দ আৰু বিষণ্ণ হৈ পৰিল। কেওফালে উদ্বিগ্নতাৰ ভাৱ বিয়পি গৈছে। কোনো চৰাই চিৰিকটিৰ মাতে এজনৰো ধ্যান ভংগ কৰিব নোৱাৰিলে। জুৰিৰ ক্ষীণ শব্দ দূৰৈৰ শব্দ যেন হ'ল। 10 মিনিটলৈ ৰূপৰামে ঘূৰি চাই আছে। বাট চাই চাই মন ভাগৰি পৰিছে, বুকুখন ঠিপ ঠিপ মাৰিছে। গোসাঁয়ে এৰি চাদৰখনেৰে বুকুখন হেঁচি ধৰি আছে। আহিনা কৰে মুখৰ ভিতৰতে ভোৰ ভোৰাই পদ মাতিছে। 2 মিনিটমান তেনেকৈ গ'ল। তাৰপিছত এটি সুহুৰি বাজিল। সুহুৰি বজা শুনি গোসাঁইৰ ধাতু ঘূৰি আহিল। তেওঁ ক'লে, আমাৰ মানুহ হয়, অলপ আগবাঢ়ি যোৱা ভাল হ'ব। গোসাঁই প্ৰথমতে গছৰ আঁৰৰ পৰা ওলাই আহি শিলচটাত বহিল। অলপ পিছতে বল বাহাদুৰৰ মাত শুনা গ'ল। তাৰপিছত তাৰ দেহটো দেখা গ'ল। তাৰপিছত দধিৰ পিছত কলিৰ। ৰূপনাৰায়ণ নামি আহি শিলৰ ওপৰত থিয় হ'লহি। আহিনা কোঁৱৰ আহিল। দধিয়ে ক'লে, নেপামহি বুলি ভাবিছিলোঁ, বল বাহাদুৰ নোহোৱা হ'লেতো অহা টানেই হ'লহেঁতেন। দধি বহি পৰিল। কলিয়ে ফুপাই ফুপাই ৰক্ষা পোৱা নাছিল। থিয় বাট তাতে আহিছে কোবাকুবিকৈ। কেৱল বল বাহাদুৰ থিৰেৰে আছিল। ৰূপনাৰায়ণে বল বাহাদুৰৰ মুখখন একান্ত মনে নিৰীক্ষণ কৰিছিল। বগা উজ্জ্বল পৰণ, বঙালী খনিকৰে সজা মহিষাসুৰৰ মুখখন চালেই চাব নালাগে। গুফু আছে জিলিকি, চকুকেইটাত একো ভাৱ বিৰিঙি উঠা নাই।